এক বিগ ব্রেকিং নিউজ লৈ আহিব বিচাৰিছো আপোনালোকৰ বাবে। লখিমপুৰত আৰক্ষীৰ এনকাউণ্টাৰ, এজন যুৱকক এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে। আৰু লখিমপুৰত এই ঘটনা সংঘটিত হৈছে, এজন যুৱক, এই যুৱকজনক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে। লখিমপুৰ আৰক্ষীয়ে জ্যেষ্ঠ ভাতৃৰ ঠিকনা সোধাৰ সময়তে আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে এজন যুৱকক। লখিমপুৰত এই ঘটনা সংঘটিত হৈছে, আমাৰ হাতত এক্সক্লুচিভ দৃশ্যাংশ আছে, ভাষ্য আছে সমগ্র ঘটনার সন্দর্ভত, কিদরে এজন যুবকক লখিমপুর আরক্ষে কি কারণত এনকাউন্টার করেছে সমগ্র ঘটনা এই মুহূর্তে সবিস্তারে লই আহিব বিচাৰিছো আপোনালোকৰ বাবে। এক ব্রেকিং নিউজ লৈ আহিছো আপোনালোকৰ বাবে, লখিমপুৰত আরক্ষীৰ এনকাউন্টার। আৰু বঙালমৰা ইসলামপুৰত আরক্ষীয়ে এনকাউন্টার কৰিছে, আৰু আনারুল ইসলাম নামৰ এজন যুবকক আরক্ষীৰ এনকাউন্টার। এক ব্রেকিং নিউজ, আনারুলৰ ভৰিত লাগিল আরক্ষীৰ গুলি, ভৰিত গুলি লাগিছে আৰু আনারুলৰ। আৰু এটা গোচৰত জ্যেষ্ঠ ভাতৃৰ ঠিকনা দিওঁতেই আৰক্ষীয়ে কৰিলে এনকাউণ্টাৰ। আৰু ড্ৰাগছৰ গোচৰত পূৰ্বে গ্ৰেপ্তাৰ হৈছিল আনারুল, আৰু আহত আনারুলক লখিমপুৰ মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে। এক বিগ ব্ৰেকিং নিউজ আমি জনাই আছোঁ আপোনালোকক, লখিমপুৰত আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে। বঙালমৰা ইছলামপুৰৰ এজন যুৱক আনারুল ইছলামক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে, আৰু আনারুলৰ ভৰিত গুলি লাগিছে। এটা গোচৰত জ্যেষ্ঠ ভাতৃৰ ঠিকনা কওঁতে আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে আনারুলক, আৰু ড্ৰাগছৰ গোচৰত পূৰ্বেই গ্ৰেপ্তাৰ হৈছিল আনারুল, আৰু আহত আনারুলক লখিমপুৰ মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে। আমি দৃশ্যাংশ দেখাইছোঁ আপোনালোকক, আমাৰ হাতত আহি পৰিছে দৃশ্যাংশ। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ, লখিমপুৰ আৰক্ষীৰ এনকাউণ্টাৰ, আনারুল নামৰ এজন যুৱকক এনকাউণ্টাৰ কৰিছে। আৰু আনন্দ মিশ্ৰ যোগদানৰ পাছতে লখিমপুৰৰ প্ৰথমটো এনকাউণ্টাৰ ঘটনা, বঙালমৰা 2 নং ইছলামপুৰত আৰক্ষীৰ এনকাউণ্টাৰ, আৰু আনারুল ইছলাম নামৰ এজন যুৱকৰ ভৰিত গুলি লাগিছে। ককায়েক ছাদ্দাম হুছেইনক বিচাৰি আনারুল ইছলামক লগত লৈ অভিযান চলাইছিল আৰক্ষী, আৰু অভিযানৰ সময়তেই এই ঘটনা সংঘটিত হয়। কি গোচৰত কাক বিচাৰি অভিযান চলাইছিল একো সদৰি কৰা নাই আৰক্ষীয়ে বৰ্তমানলৈকে। আৰু আনারুল পূৰ্বতে ড্ৰাগছ সৰবৰাহৰ অভিযোগত কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল আৰক্ষীয়ে। পুনৰ আনারুলক লৈ কাৰ বিৰুদ্ধে এই অভিযানৰ আৰম্ভণি কৰিছে সেই কথা নাজানিলেও নকল খুন বেপাৰীৰ বিৰুদ্ধে বৰ্তমানো অভিযান অব্যাহত যে আছে এয়া কিন্তু নিশ্চিত। আৰু আমি দেখাই আছোঁ দৃশ্যাংশ, আমাৰ হাতত কিছু ভাষ্য আছে, সেই ভাষ্য এই মুহূৰ্তত আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ। দৃশ্যাংশ দেখিছে আপোনালোকে, আৰু আনারুল ইছলাম নামৰ এজন যুৱকক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে। আপোনালোকলৈ, আপোনালোকৰ বাবে আমি কিছু ভাষ্য আছে, সেই ভাষ্য আগবঢ়াব বিচাৰিছোঁ। জড়িত নেকি এইটো আগত কিবা কেছত ই 2-3 মাহ খাটি আহিছিলে, কিন্তু এতিয়া বৰ্তমান সি এতিয়া ড্ৰাগছত আছে নে নাই সেইটো মই ক'ব নোৱাৰোঁ। পুলিচে কোন কি সংক্ৰান্তত বিচাৰি আহিছিলে কিবা কথা সেইটো আমি সুধিছিলোঁ, কিন্তু আমাক কোৱা নাই। এক বিগ ব্ৰেকিং নিউজ লৈ আহিব বিচাৰিছোঁ আপোনালোকৰ বাবে, লখিমপুৰত আৰক্ষীৰ এনকাউণ্টাৰ, এজন যুৱকক এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে। আৰু লখিমপুৰত এই ঘটনা সংঘটিত হৈছে, এজন যুৱক, এই যুৱকজনক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে। লখিমপুৰ আৰক্ষীয়ে জ্যেষ্ঠ ভাতৃৰ ঠিকনা সোধাৰ সময়তে আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে এজন যুৱকক। লখিমপুৰত এই ঘটনা সংঘটিত হৈছে, আমাৰ হাতত এক্সক্লুচিভ দৃশ্যাংশ আছে, ভাষ্য আছে সমগ্র ঘটনার সন্দর্ভত, কিদরে এজন যুবকক লখিমপুর আরক্ষে কি কারণত এনকাউন্টার করেছে সমগ্র ঘটনা এই মুহূর্তে সবিস্তারে লই আহিব বিচাৰিছো আপোনালোকৰ বাবে। এক ব্রেকিং নিউজ লৈ আহিছো আপোনালোকৰ বাবে, লখিমপুৰত আরক্ষীৰ এনকাউন্টার। আৰু বঙালমৰা ইছলামপুৰত আরক্ষীয়ে এনকাউন্টার কৰিছে, আৰু আনারুল ইছলাম নামৰ এজন যুবকক আরক্ষীৰ এনকাউন্টার। এক ব্রেকিং নিউজ, আনারুলৰ ভৰিত লাগিল আরক্ষীৰ গুলি, ভৰিত গুলি লাগিছে আৰু আনারুলৰ। আৰু এটা গোচৰত জ্যেষ্ঠ ভাতৃৰ ঠিকনা দিওঁতেই আৰক্ষীয়ে কৰিলে এনকাউণ্টাৰ, আৰু ড্ৰাগছৰ গোচৰত পূৰ্বে গ্ৰেপ্তাৰ হৈছিল আনারুল, আৰু আহত আনারুলক লখিমপুৰ মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে। এক বিগ ব্ৰেকিং নিউজ আমি জনাই আছোঁ আপোনালোকক, লখিমপুৰত আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে। বঙালমৰা ইছলামপুৰৰ এজন যুৱক আনারুল ইছলামক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে, আৰু আনারুলৰ ভৰিত গুলি লাগিছে। এটা গোচৰত জ্যেষ্ঠ ভাতৃৰ ঠিকনা কওঁতে আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে আনারুলক, আৰু ড্ৰাগছৰ গোচৰত পূৰ্বেই গ্ৰেপ্তাৰ হৈছিল আনারুল, আৰু আহত আনারুলক লখিমপুৰ মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে। আমি দৃশ্যাংশ দেখাইছোঁ আপোনালোকক, আমাৰ হাতত আহি পৰিছে দৃশ্যাংশ। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ, লখিমপুৰ আৰক্ষীৰ এনকাউণ্টাৰ, আনারুল নামৰ এজন যুৱকক এনকাউণ্টাৰ কৰিছে। আৰু আনন্দ মিশ্ৰ যোগদানৰ পাছতে লখিমপুৰৰ প্ৰথমটো এনকাউণ্টাৰ ঘটনা, বঙালমৰা 2 নং ইছলামপুৰত আৰক্ষীৰ এনকাউণ্টাৰ, আৰু আনারুল ইছলাম নামৰ এজন যুৱকৰ ভৰিত গুলি লাগিছে। ককায়েক ছাদ্দাম হুছেইনক বিচাৰি
আনারুল ইসলামক লগত লৈ অভিযান চলাইছিল আৰক্ষী আৰু অভিযানৰ সময়তে এই ঘটনা সংঘটিত হয়। কি গোচৰত কাক বিচাৰি অভিযান চলাইছিল একো সদৰি কৰা নাই আৰক্ষীয়ে বৰ্তমানলৈকে। আৰু আনাৰুল পূৰ্বতে ড্ৰাগ সৰবৰাহৰ অভিযোগত কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল আৰক্ষীয়ে পুনৰ আনাৰুলক লৈ। কাৰ বিৰুদ্ধে এই অভিযানৰ আৰম্ভণি কৰিছে সেই কথা নাজানিলেও নকল সোণ বেপাৰীৰ বিৰুদ্ধে বৰ্তমানো অভিযান অব্যাহত যে আছে এয়া কিন্তু নিশ্চিত। আৰু আমি দেখাই আছোঁ দৃশ্যাংশ, আমাৰ হাতত কিছু ভাষ্য আছে, সেই ভাষ্য এই মুহূৰ্তত আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ। দৃশ্যাংশ দেখিছে আপোনালোকে, আৰু আনাৰুল ইছলাম নামৰ এজন যুৱকক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে আপোনালোকলৈ, আপোনালোকৰ বাবে আমি কিছু ভাষ্য আছে, সেই ভাষ্য আগবঢ়াব বিচাৰিছোঁ। এইটো আগত কিবা কেছত ই দুই মানে তিনিমাহ খাটি আহিছিলে, কিন্তু এতিয়া বৰ্তমান সি এতিয়া ড্ৰাগছত আছেনে নাই সেইটো মই ক'ব নোৱাৰোঁ। পুলিচে কোন কি সংক্ৰান্তত বিচাৰি আহিছিলে কিবা কথা সেইটো আমি সুধিছিলোঁ, কিন্তু আমাক কোৱা নাই। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেনার বিউটি স্টুডিও এন্ড স্পা সালুন, যত এভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফেস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।